লতা মঙ্গেশকাৰ আমাৰ মাজৰ পৰা আঁতৰি গ'ল। সৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ, তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি। তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে। আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ। পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ বিদেহী আত্মাই যাতে সদগতি পায় আৰু লতা মঙ্গেশকাৰৰ পৰিয়ালবৰ্গলৈ অসমবাসী ৰাইজৰ হৈ মই মোৰ শোক প্ৰকাশ কৰিছোঁ।